নাইটি জাতৰু আছিলো ঘাইছে নাইটি খিতি খিতি মাকো মাৰি মিচিকিয়াই হাঁহি মাৰি এছে নাইটি বহিবই আছিলো তাতে সে নাইটি দুৰ্পতিৰ শুৱলা মাত হাতত জেতুকা বুলাই ঢোল পেপাৰ লহৰত কঁকাল ভাঙি ভাঙি নাচিবলৈ সাজু হৈছে নাচনী চেনাইলৈ বুলি তাঁতশালত উঘা মাকু চেৰেকি লৈ ৰাছেৰে বৈছে বুটা বচা ভমকা ফুলীয়া গামোচাখন বিহুৰ পিঠা পনা বনাবলৈ ঢেঁকীত চাউল খুন্দাত ব্যস্ত জীয়ৰী বোৱাৰী এয়াই অসমীয়াৰ অতিকৈ হেঁপাহৰ বহাগৰ আগজাননী বহু তাঁতৰ পাতত চকু আলিবাটত আৰু মাকু হৰি হৰি পৰে বৰ্তমান ৰাজ্যত এতিয়া আগন্তুক বহাগ বিহুৰ বাবে ব্যাপক প্ৰস্তুতি চলিছে মই বৰ্তমান উপস্থিত আছো তিনিচুকীয়া জিলাৰ এখন গাঁও হৈছে বালিজান গাঁও আৰু মোৰ হৈতে আছে কেইগৰাকীমান বালিজান গাঁৱৰ যুৱতী ইতিমধ্যে এই যুৱতীসকলে ৰুমাল গামোচা বিভিন্ন ধৰণৰ বোৱাৰ লগতে জেতুকা পিছা বা পিঠাপনা ঢেঁকী দিয়া এই কাৰ্যত জড়িত হৈ পৰিছে প্ৰথমতে তোমালোকৰ পৰা জানিব বিচাৰিছো কি লগাইছে এতিয়া ৰুমাল বৈছো কিমানখন লগাইছে ৰুমাল আছে 40খন হয় তাৰ আগতে আমি লগাইছিলো গামোচা 20খন কাটিলো এতিয়া আকৌ ৰুমাল বৈছো চেনাইলৈ এতিয়া বিহুৱান বোৱা হ'ল নাই চেনাইলৈ বুলি নহয় আৰু মানে বিহুত আহে ন মানুহ আলহী অতিথি আহে ডাঙৰজনকো আমি গামোচাৰে সন্মান দিওঁ তেওঁলোকৰ কাৰণে আমি গামোচা লগাইছো এতিয়া সৰুবোৰক ৰুমাল দিবলৈ লগোৱা হৈছে আৰু কিন্তু চেনাই বিহুৱান পাবনে এবাৰ নাজানো দেই এইফালে সুধিম তুমি কিবা কি কৰিছা বিহুৰ ব্যাপক প্ৰস্তুতি দেখিছো মই সেই তাঁতশালতে ব্যস্ত তাৰপিছত পিঠা পনা খুদিলো আৰু জেতুকা লগাই থকা দেখিছিলো জেতুকা এইফালে চাব জেতুকা এয়া অসমীয়াৰ পৰম্পৰা আৰু বিহু আহিলে জেতুকালৈ মনত পৰে এটা মই তোমালোকৰ পৰা বিহু শুনিব বিচাৰিম বিহু এছে নাইটি জাতুকা হৰিলো এছে নাইটি খিতি খিতি মাকু মাৰি মিচিকিয়াই হাঁহি মাৰি এছে নাইটি বহিবই আছিলো তাতে সে নাইটি দুৰ্পতিৰ শুৱলা মাত বসন্তৰ এই মায়াহনা বতৰতে কুলি কেতেকীৰ মিঠা মাত আৰু চৌদিশে ৰজনজনাই থকা ঢোল পেঁপা গগনাৰ মন মতলীয়া কৰা সুৰে কঢ়িয়াই আনিছে বসন্ত ঋতুৰ বতৰা গছৰ কুঁহিপাত আৰু গছ গছনি ফুলে ফলে জীপাল হৈ পৰিছে প্ৰকৃতিৰ বুকু পানী তোলাৰ বালিজান গাঁৱৰ জীয়াৰী বোৱাৰীসকলৰ মাজত দেখা গৈছে ৰঙালীক আদৰাৰ ব্যাপক প্ৰস্তুতি এনেদৰেই এতিয়া উজনিৰ প্ৰান্তে প্ৰান্তে চলিছে বহাগক আদৰাৰ ব্যাপক প্ৰস্তুতি জানানে নয়ন তৰা বিহু চাব আহিলো নয়ন তৰা তোমালোকৰ ঘৰলৈ নয়ন তৰা মৰমেৰে মাতিলা নয়ন তৰা ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ প্ৰতিবেদন লোকেল 18 নয়ন তৰা ঘৰলৈ মাতিলা